অসমীয়াৰ মুখমুচি বিদেশীক দিলে মাতি খিলঞ্জীয়াই আছে বহি হয় নমস্কাৰ সকলোকে মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আজি বতৰটো ডাৱৰীয়া আৰু ভাল থকাটোৱে কামনা কৰোঁ কাৰণ ব গৰম খবৰ আহি আছে খবৰবিলাক নিউজবিলাক ইমানেই গৰম গৰম আহি আছে আৰু বতৰটো যদি গৰম হৈ নহয় মনবিলাক আৰু বেছি বেয়া হৈ যাব মানে গৰম হৈ যাব হয় নে নহয় সেয়েহে আজি বতৰটো ডাৱৰীয়া আৰু গৰম খবৰ শুনি ভাল পাব ভাল লাগিব মানে যিহে খবৰবিলাক গৰম শুনি আছে মানে ভাল লগা নাই আৰু মনবিলাক হয় নাই গতিকে নিজত দেখি আছোঁ কেনেকুৱা কেনেকুৱা ধৰণৰ গৰম খবৰ আমাৰ মুখ্যমন্ত্ৰী খুব শক্তিশালীসকলে যেনে ক্ষমতাশালী বুধিয়ক গতিকে মুখ্যমন্ত্ৰী এটাৰ পিছত এটা ইছ্যু ওলাই থাকে আৰু কেনেকৈ তেওঁলোকৰ দোগবিলাক থাকিবলৈ কি কি যে নকৰে মানে ধৰিবই নোৱাৰে আমি গম পাইছিলোঁ সেই সময়ত চাওক গিৰ গাইৰ কথা গিৰ্গাই যেতিয়া চোৰ ওলাইছিল বা গৰু চোৰ এটা নাম ওলাইছিল সেই নামটো তল পেলাবলৈ কিন্তু তেওঁ কি কৰা নাই ইমানখিনি লাগি তাৰপিছত উচ্চটো খালি মিয়া খেদে মিয়া খেদে লাগি গ'ল মিঞা সেই ধুবুৰী গোৱালপাৰাৰ ফালে হ'ল তাৰপিছত লাগি গ'ল কি উজনি অসমত কি মা অভিযান মিয়া খাদা অভিযান উজনি অসমত দল সংগঠন লগাই দিলে আমি গমেই পাইছো মুখ্যমন্ত্ৰী নিজেও কৈছে মোৰ পৃষ্ঠপোষকতাটো হব কিন্তু এজনো মিয়া খেদিব নোৱাৰিলে তেওঁ বেৰ্থ কাৰণ অসমত বাংলাদেশী নাহেই কেইজন বাংলাদেশী খেদিছে বাংলাদেশী নাই সকলোৰে নথি পত্ৰ আছে বাংলাদেশী খেদিব পৰা নাই আৰু যিকেইজনক উচ্ছেদ কৰিছে তেওঁলোকক আকৌ মাতি দিব বোলে এনেকুৱা হৈয়ে আছে আজি কিমান দিনৰ পৰা মিয়া খেদা অভিযান হৈছে আজি ছমাহ এবছৰ আগতেও আপাৰ চামত মানে উজনি অসমত মিয়া খেদা এটা হুলস্থুল পৰিৱেশ লাগিছিল তাৰপিছত আকৌ সেই ইটাই ভেটাত আকৌ মিয়া গতিকে যি কি নহওক মিয়া খেদাত তেওঁলোক ব্যৰ্থ কিন্তু মিয়া খেদা এটা অভিযানত মানুহখিনিক ব্যস্ত কৰি থ'লে মুখ্যমন্ত্ৰীয়ে থৈ পিনে আন পিনে তেওঁ এটা বেলেগ কামত ব্যস্ত হৈ গ'ল ইপিনে হুলস্থো লাগি আছে যে ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়াক বি টি আৰত বহিষ্কাৰ কৰিছে বি টি আৰ ৰাইজে তেওঁক মানে প্ৰৱেশ নিষিত কৰিছে বি টি আৰ ৰাইজে তেওঁক সম্পূৰ্ণভাৱে বৰ্জন কৰিছে তেওঁক ভাল নাপায় আৰু কাৰণ তেওঁ নক'বলগীয়া কথা কিছুমান কৈছিল বাৰু যি কি নহওক এতিয়া যিটো কিয় বিজেপিৰ কথা বহুতখিনি ওলাই আছে এতিয়া মুখ্যমন্ত্ৰী যদি সেই সময়ত কিবা এটা কাম কৰি দিয়ে অসমীয়া ৰাইজতো খং উঠি যাব খং উঠি গ'লে তেওঁকটো গালি দিব সেয়েহে তেওঁ কি কৰিছে অসমীয়া ৰাইজখিনিক কনভাৰ্ট কৰি থৈছে মিয়া খেদা অভিযানত আৰু মিয়া খেদা অভিযান যদি কৰি দিয়ে তেনেহ'লে উজনি অসমৰ অন্ততঃ তেওঁক তেওঁৰ চামচাকিৰিকিটা বাঁহ বাঢ়িব ভাল পাব হয় নে নাই কাৰণ বাংলাদেশী বুলি ক'লে বা মিয়া বুলি ক'লে উজনি অসমৰ মানুহে জেঙাৰ খাই উঠে আৰু সেয়েহে বাংলাদেশী খেদিবলৈ যেতিয়া তেওঁলোকক উৎসাহ দিছে উদ্দীপনা যোগাইছে তেওঁলোক পূৰা ভাল পাইছে তাতে আকৌ বন্দুকটো হাতে হাতে উঠাই দিলে নহয় আজি কেইদিন আগত গতিকে আমাৰ খিলঞ্জীয়া ৰাইজখিনি খুব ভাল পাইছে খিলঞ্জীয়া যিখিনি যুৱক তেওঁলোকে খুব বেছি ভাল পাইছে মামাক মানে একদম পুৰস্কাৰ দিব আৰু যে ইমান ভাল কাম এটা কৰিছে বন্দুক উঠাই দিছে কিন্তু এইখিনি সময়তে মই অলপ আগতে পষ্ট পালোঁ যে ডিমা হাচাৰ তিনি হাজাৰ বিঘা মাটি চিমেণ্ট কোম্পেনীক দি দিছিল এতিয়া চাওক চিমেণ্ট কোম্পেনী হঠাতে কামটো হৈ গ'ল আমি সিদিনাও দেখিছোঁ উৰিয়া ভাটৰ মাটি ৰামদেৱক নাই কাক দি দিছে গতিকে এনেকুৱা ধৰণৰ কামবিলাক কৰি আছে চৰকাৰখনে কিন্তু আমাৰ খিলঞ্জীয়াই শুই আছে খিলঞ্জীয়াই গমেই নাপায় তেওঁলোকে কি কৰি আছে তেওঁলোকে সম্ভৱ কেইটামান টকাৰ বিনিময়ত চিঞৰ বাখৰ কৰে আৰু তাতে সন্তুষ্ট থাকে কিন্তু তেওঁলোকৰ যি মাটি ঔষপি বিক্ৰী কৰি আছে আজি অসমখনক আমাৰ থাকিবলৈ ঠাই নহয় আছে অসমীয়া মানুহ বাঢ়ি গৈ আছে হয় নহয় জনসংখ্যা দিনে দিনে বাঢ়ি গৈছিল মাটি অখপত্তিটো বাঢ়া নাই আৰু যিখিনি মাটি আছে তাৰ পৰাও মাটিখিনি লৈ লৈ আজি বিদেশী বুলি মই কোৱা নাই মানে যদিও থামনেলত দিছো বাৰু সেইটো ভুল নুবুজিব স্বদেশীয়ে কয় যি কি নহওক অসমৰ বাহিৰৰ মানুহ আজি বহিৰাগতক ইয়াতে সংস্থাপন দিবলৈ লৈছোঁ বা বহিৰাগতক আজি আনি ইয়াতে ভাগ দিব ধৰিছে আমাৰ মুখ্যমন্ত্ৰীয়ে আজি চিমেণ্ট কোম্পানীক দিছে মাটি কিন্তু চিমেণ্ট কোম্পানী আহি ঠিকে আছে চিমেণ্টৰ ফেক্টৰী খুলিব আমাৰ অসমীয়া ৰাইজে অসমীয়াই খিলঞ্জীয়াই কেইজনে কেইটকা কিমান পাৰ্চেণ্ট কমত চিমেণ্ট দিব কি বা কিনিব কিনিব পাৰিব কমত নোৱাৰে সেই দামটো একেই হ'ব গতিকে সেইটোৱে নকওঁ সেই চিমেণ্ট ফেক্টৰীটো খুলিছে বা খুলিব সেই মাটিখিনিত চিমেণ্ট ফেক্টৰীত দিছেতো মাটিখিনি গতিকে খুলিব খোলাৰ লগে লগে তাতে আমাৰ অসমীয়া খিলঞ্জীয়া কাম কৰিব পাৰিবনে খুব কম কৰিব তাত আহিব কোন জানেনে বিহাৰী সম্প্ৰদায়ৰ হিন্দী বেংগলী হিন্দু বেংগলী সম্প্ৰদায়ৰ লোকখিনিহে আহি তাত কাম কৰিব আৰু আমাৰ অসমীয়াখিনি তেওঁলোকৰ তলত বহতীয়া হৈ থাকিব লাগিব তেওঁলোকৰ কথাত উৎসাহ কৰি থাকিব লাগিব হয়নে নহয় গাইজ কমেণ্টত ক'ব মোৰ মনলৈ অহা কথাটো কৈছোঁ নহ'বও পাৰে আৰু ইপিনে যে আমি শুনিছো উৰিয়ামঘাটত কিবা হেৰি ৰামদেৱক দিছে ইপিনে গম পাইছো এয়াৰপৰ্টৰ ওচৰৰ মাটিখিনি দুশ বিঘা মাটি অলপতে এটা হুলস্থুলীয়া পৰিৱেশ লাগি গৈছিল কাক দিব আদানীক দিব আদানিও তাত সম্ভৱ ফেক্টৰী খুলিব এতিয়া আদানী ফেক্টৰী খোলালোঁ তাতে কোনে কাম কৰিব তাতো সেই বিহাৰী মাৰোৱাৰী সেইবিলাক সম্প্ৰদায়ৰ লোকসকলে আহি কাম কৰিব আমাৰ খিলঞ্জীয়াই কৰিব কিন্তু খিলঞ্জীয়া কম আৰু তেওঁলোকৰ কথাত উঠা পোহা কৰিব লাগিব আৰু দৰমহাই কিমান দিব আমাৰ খিলঞ্জীয়াই পঢ়ি শুনি ডিগ্ৰীধাৰী হৈ পিনে খুব আঠ দহ হাজাৰ টকাত কাম কৰিব লাগিব তেওঁলোকে আৰু কাম কৰি তেওঁলোকৰ কথাত চলা ফুৰা কৰিব লাগিব আমাৰ অসমতে অসমীয়াই মগনীয়া হ'ব লগা হৈ গৈছে ভূপেন হাজৰিকাৰ এটা গান আছিল যদি সকলোৰে মনত আছে যে অসমীয়া অসমতে মগনীয়া হ'ব লাগিব এনেকুৱা এটা পৰিস্থিতি আহি আছে কিন্তু আমাৰ কিছুমান যে আমাৰ চামচাগিৰি আছে নহয় তেওঁলোকক খুব বেছি ভাল পাইছে যে বিদেশীক দাতকৈ ম্যাক দিলে বিদেশী বাংলাদেশী হৈ যাব গতিকে আজি আদানী আহিব বা ফেক্টৰী খুলিব আমাৰো উন্নতি হ'ব অসমখনৰ ঠিক আছে উন্নতি হ'ব কিমান উন্নতি হয় দেখিম নহয় উন্নতি কিমান কৰিছে বাগানবিলাকো গুচি যাই আছে হাতৰ পৰা এয়াৰপৰ্টটো গুচি গ'ল গতিকে অসমখনৰ কিমান উন্নতি হৈছে দেখিছোঁ নহয় কিমান উন্নতি হৈছে আমাৰ অসমীয়াক আজি কিয় হাতে হাতে বন্দুক দিব লগা হৈ গ'ল অসমীয়া স্কুলবিলাক চৰকাৰী স্কুলবিলাক বন্ধ কৰিলে কিয় ৱাটচাপত দোকান বহাই থৈছে কিয় আৰু তাতেও সন্তুষ্ট কাৰণ যুৱকখিনি খাব পাইছে ৱাটচাপৰ দোকানত গৈ যে খাব পায় সেইকাৰণে তেওঁলোকে সন্তুষ্ট কিন্তু স্কুলবিলাক যে বন্ধ হৈছে তাতেও সন্তুষ্ট তেওঁলোক তেওঁলোক সেইবিলাকক তৰ্ক নকৰে স্কুলবিলাক বন্ধ হোৱাৰ কাৰণে যে আজি কিমান সমস্যা হৈছে আজি মানুহৰ দুখীয়া গৰু ল'ৰা ছোৱালী পঢ়িব যাব নোৱাৰে স্কুল নাই গতিকে এইবিলাক কিয় বন্ধ কৰিছে ওৱানচপৰ দোকানখন কিয় চৰকাৰৰ দ্বাৰা লাভ আছে বেনিফিট আছে স্কুলখন খুলিলে তেওঁলোকৰ লাভ নাই নহয় গতিকে এনেকুৱা ধৰণৰ কাম কৰিছিলোঁ আমাৰ অসমীয়াই অসমৰ অসমীয়াই অন্ধভুক্ত কিছুমান আছে তেওঁলোকে কথাবিলাক বুজি নাপায় তেওঁলোকে বাবা দি আছে যে বিদেশীক দিয়াতকৈ বা মেয়াৰ হাতত যোৱাতকৈ অসমখন আজি আদানীক দিছে কাৰোবাক দিছে ফেক্টৰী খুলিব কিবা খুলিব আমাৰ উন্নতি হ'ব তেওঁলোক ভাল পাইছে ভালে পাবই দিয়কচোন কাৰণ তেওঁলোকে কেইদিন পিছত হয়তো ইয়াতে হাজিৰা কৰিব ভাল পাবয়ে গতিকে মামাৰ বুদ্ধি চাওক এইফালে মানুহখিনিক তাত কনভাৰ্ট কৰি থৈছে মিয়াকেটা অভিযানক আৰু আনফালে তেওঁ ঘপক ঘপককৈ মাটি বিক্ৰী কৰি আছে চাওক বুদ্ধিটো ক'ত কেনেকৈ খাতে আৰু মামাই এনেকুৱা এটা শক্তি যেতিয়া তেওঁলোকৰ নেতাসকলৰ মাজত কিবা এটা কথা ওলাই সেইখিনি সময়তে তেওঁ এটা বেলেগ কাম কৰি দিয়ে মানুহখিনিক কনভাৰ্ট কৰি মানে মাইণ্ডটো বিজি কৰি থৈ দিয়ে যাতে এই কথা তল পৰে গিৰ গাইৰ কথাটো আজিও তল পৰি আছে আজি লুৰিণজ্যোতি গৈ গৈ এটা পোষ্ট আছিল যে চি বি আই তদন্ত হ'ব লাগে তেতিয়া সোনকালে গীৰ গাই এই তদন্ত হ'ব লাগে কিন্তু গুৰুত্ব ডিচিজানো নিদিয়ে গীৰ গাই যে তদন্ত কৰিব সেইটো আশা নাই লুৰিণজ্যোতি কৈছে গীৰ গাই তদন্ত কৰি তেওঁক বহিষ্কাৰ কৰক মন্ত্ৰী পদৰ পৰা কৰিব জানো নকৰে কিন্তু সেই কামটো যদি অন্য দলৰ কোনোবাই কিবা কৰলেহেঁতেন লগে লগ গ্ৰেপ্তাৰ হ'লহেঁতেন হয় নে নহয় গতিকে চাওক এতিয়া শাসকীয় দলৰ শক্তিটো যেতিকে বেছি হ'বই দিয়কচোন আৰু কি কওঁ মোৰ এইখিনি পোষ্টটো দেখাৰ পিছত মনটো বেয়া লাগি গ'ল যিহেতুকে অসমৰ মাটি নোহোৱা হৈছে আমি অসমীয়া হিচাপে বেয়া লাগে অসমৰ মাটি আজি বেলেগক দি আছে দুখ লাগে দিয়কচোন সেইকাৰণে ক'লোঁ কথাখিনি আপোনালোকক আপোনালোকৰ লগত মই শ্বেয়াৰ নকৰে কাৰ লগত কৰিম মনটো বেয়া লগা কাৰণে আপোনালোকক ক'লোঁ মই কোৱা কথাখিনি কিমান যুক্তিসংগত আপোনালোকক কমেণ্টত জনাব